নমস্কাৰ বন্ধুসকল, মই চিন্তু দাস। মই যে আপোনালোকক এটা ছাগলী দেখাইছোঁ। বিটেল হয়, বহুত ধুনীয়া কোৱালিটিৰ হয়। আপোনালোকে স্ক্ৰীনত দেখাই পাইছে কেনেকুৱা কি কোৱালিটিৰ। দাদাই গা চা ধুৱাই দিছে আৰু তেনেকৈ ভাল ডাঙৰ ছাগলী। এইটো হ'ল আপোনাৰ দাদাৰ এড্ৰেছটো হ'ল ৰঙিয়াৰ বালিহট্ৰু হয়। মই তেখেতৰ ডিছক্ৰিপশ্যনত কণ্টেক্ট নাম্বাৰটো দিম, তেনেকৈ আপোনালোকে দাদাৰ লগত কণ্টেক্ট কৰিব পাৰিব। ভেকচিন দিয়া আছে, কোনো টেনশ্যন নাই, সেইবিলাক টেনশ্যন ল'ব নালাগে। ৰঙিয়া বালিহট্ৰু বা বাৰগাঁত সেইটো ছাইডৰ যদি কোনোবা দাদাই ল'ব খোজে তেখেতৰ পৰা এই ব্ৰিডাৰটো ল'ব পাৰিব। হাইটটো তেখেতে কোৱা মতে ৩০ নে ৪০ ইঞ্চি বুলি কৈছিল। এনেকৈ আপোনালোকে ওচৰৰ তেনেকৈ কিছুমান দাদা যদি ল'ব খোজে আপোনালোকে ল'ব পাৰে। সেইটো ছাইডৰ বহুত ভাল হয়, কোৱালিটিটো চাই লওক। আপোনালোকে স্ক্ৰীনত দেখাই পাইছে কেনেকুৱা কি। তেখেতৰ সেই হোৱাটছআপ নাম্বাৰটো দি দিম, সেইটোত আপোনাৰ কলো কৰিব পাৰিব, হোৱাটছআপো কৰিব পাৰিব। তেনেকৈ তেখেতক আপুনি হোৱাটছআপ মেছেজ কৰিও তেনেকৈ অৰ্ডাৰ কৰিব পাৰিব। প্ৰাইচটো দাদাজনক সুধি ল'ব কেনেকুৱা কি প্ৰাইচ কৰিছে। আপোনালোকে সেইটো চাই ল'ব, চাই কিনে দাদাৰ লগত কণ্টেক্ট কৰিব পাৰিব। আৰু ইয়াৰে মাজতে মই আপোনালোকৰ ওচৰত এটা অনুৰোধ জনাইছোঁ, যদি আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দবাই ল'ব, যাতে মই এনেকৈ সকলোকে সহায় কৰি যাব পাৰোঁ। সেইকাৰণে আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। ধন্যবাদ। Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. Through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. See the horizon, turn us to thousands.